আমাৰ সাংবাদিক বিপুল বমনৰ সৈতে সংযুক্ত হৈছো বিপুল ধুবুৰীত এইবাৰ সম্পূৰ্ণ বিপৰীত ছবি য'ত আজমলত দুৰ্গত এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে লিড লৈ আছে শেহতীয়া খবৰ জানিব আপোনাৰ পৰা হয় চাওক ধুবুৰী লোকসভা সমষ্টিত ইয়াত ছটা স্তৰত ভোট গণনা চলি আছে আৰু এই মুহূৰ্তত যিখিনি খবৰ আহিছে মানকাছাৰত প্ৰায় 3000 ভোটতে ৰকিবুল হুছেইন কংগ্ৰেছৰ তেওঁ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে লিড লৈ আছে আৰু ধুবুৰীতো প্ৰায় 2500 ভোটত লিড লৈ আছে AIUDFৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে গতিকে ছটা স্থানৰ পৰা আমাৰ এতিয়া ভিতৰত আমাৰ ধুবুৰীত জ্যোতিৰ্ময় আছে চক্ৰৱৰ্তী তেওঁ ভিতৰত আছে আৰু বাহিৰত আমি অঞ্জন আৰু মই আমি আছো আৰু এই মুহূৰ্তত আমি জনাইছোঁ এটা ডাঙৰ সমষ্টি 24 লাখ ভোট পোল হৈছিলে আৰু আমি বিভিন্ন ধৰণৰ ইয়াত নিৰাপত্তাত নিয়োজিত আৰক্ষী জোৱানসকলে হওক বা অসম চৰকাৰৰ বিভিন্ন বিভাগৰ কৰ্মচাৰীসকলে তেওঁলোকে এনেধৰণে তেওঁলোকে কামত ব্যস্ত আছে আৰু আই কাৰ্ড ইছ্যু কৰি আছে বা তেখেতসকলে ব্যস্ত আছে বাইদেউ আপোনালোকে কোন ডিপাৰ্টমেণ্টৰ আমি বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰা বহিছোঁ ইলেকশ্যন ডিউটিৰ কাৰণে মই ফিচাৰী ডিপাৰ্টমেণ্টৰ হয় এখেত এগ্ৰিকালচাৰৰ হয় এখেত PHEৰ হয় এনেকৈ বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰা বহিছোঁ আমি আই কাৰ্ডবিলাক ইছ্যু কৰি আছোঁ হয় চবৰে ভিতৰৰ খবৰ কিবা আহিছে নেকি নাই পোৱা আমি এতিয়ালৈকে একো খবৰ আমি আটাইকেইগৰাকীকে দেখুৱালোঁ আৰু এনেধৰণে আৰক্ষী লোকসকলো কিছু সময় আগতে SP চাহাব ইয়ালৈ আহিছিলে আৰু ভিতৰত মই কৈছোঁ যে ভোট গণনা চলি আছে এতিয়া যিহেতু EVMৰ মেচিন খুলিছে আৰু ভোট গণনা ইয়াতে ধুবুৰী যিটো চেণ্টাৰ ধুবুৰীটো চলি আছে বৰপেটাত চলি আছে অভয়াপুৰীত চলি আছে আপোনাৰ মানকাছাৰত তাত চলি আছে হাতচিঙিমাৰীত গোৱালপাৰাত চলি আছে গতিকে এই বিভিন্ন স্থানৰ যিধৰণৰ খবৰ এই মুহূৰ্তত গোটেইখিনিতে আমাৰ সাংবাদিকসকল আছে ৰিংকু যদি গোৱালপাৰাত আছে শ্বাহজাহান আছে মানকাছাৰতে আমাৰ জ্যোতিৰ্ময় আছে ইয়াতে ধুবুৰীত আমি আছোঁ গতিকে খবৰ জনাইছোঁ যে দুটা চেণ্টাৰৰ পৰা ৰকিবুল হুছেইনে প্ৰায় 7000 ভোটৰ অগ্ৰগতি লাভ কৰিছে বুলি গতিকে ইয়াতে যদিও প্ৰায় 13 জন প্ৰাৰ্থী আছে কিন্তু তিকোণীয়া প্ৰতিদ্বন্দ্বিতা মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলামে ইয়াতে প্ৰতিদ্বন্দ্বিতাত আছে ইয়াতে বদৰুদ্দিন আজমলে প্ৰতিদ্বন্দ্বিতাত আছে AIUDFৰ তেওঁ 3 বাৰৰ সাংসদ লগতে প্ৰতিদ্বন্দ্বিতাত আছে ৰকিবুল হুছেইন ৰকিবাৰ চামগুৰিৰ 5 বাৰৰ বিধায়ক গতিকে এই 3জন হাই প্ৰফাইল নেতাৰ লগতে আন 10 গৰাকী মুঠ 13 গৰাকী প্ৰাৰ্থীৰ মাজৰ যুঁজ গতিকে আমি যেনেধৰণে লিডৰ খবৰ আহে আমি সেই খবৰ আমাৰ দৰ্শক আমি জনাই থাকিম জয়ন্ত নিশ্চয় আপুনি থাকিব সংযুক্ত হৈ বিপুল আমি প্ৰতি মুহূৰ্তৰ আপডেট জনাম আপোনাৰ জৰিয়তে মই ৰবি শংকৰ ৰবি ডাঙৰীয়া আপোনাৰ কাষলৈ আহিব বিচাৰিম দুটা কেন্দ্ৰত 7000 ভোটৰ ব্যৱধানত ৰকিবুল হুছেইন আগবাঢ়ি আছে আমি নগাঁও ট্ৰেণ্ডটো দেখিলোঁ তাত AIUDFক সম্পূৰ্ণৰূপে নচ্ছাত কৰিছে সংখ্যালঘু ৰাইজে যি সময়ত AIUDFএ সংখ্যালঘুৰ ত্ৰাণকৰ্তা বুলি ক'ব বিচাৰে তাত ধুবুৰীটো কিন্তু এইবাৰ কিছু পৰিমাণে নচ্ছাত কৰা হৈছে নেকি বদৰুদ্দিন আজমলক আমি আহিম এই প্ৰসংগলৈ এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি জনাই ল'ব বিচাৰিছোঁ খাদুৰ চাহিব সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী অমৃতপাল সিং যি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী 7703টা ভোটত আগবাঢ়ি আছে অমৃতপাল সিং বৰ্তমান ডিব্ৰুগড় জেলত বন্দী হৈ আছে খালিস্তানী নেতা অমৃতপাল সিং খাদুৰ চাহিব সমষ্টিৰ পৰা তেওঁ নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰতিদ্বন্দ্বিতা কৰিছিল কাৰাগাৰৰ পৰাই তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিছিল ৱাৰিছ পাঞ্জাবদেৰ মুৰব্বী অমৃতপাল সিঙে এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে অত্যন্ত ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ লোকসভা নিৰ্বাচনৰ অন্যতম এটা আকৰ্ষণীয় খবৰ দুৰ্ধৰ্ষক খালিস্তানী নেতা এই মুহূৰ্তত অমৃতপাল সিং জয়ী অগ্ৰগতি লাভ কৰি আছে পঞ্জাৱৰ যিটো সমষ্টিৰ পৰা তেওঁ নিৰ্দলীয় হিচাপে খাদুৰ চাহিব সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু সেই সমষ্টিটোত বৰ্তমান ৱাৰিছ পাঞ্জাৱদেৰ মুৰব্বী অমৃতপাল সিঙে অগ্ৰগতি লাভ কৰি আছে মই ৰবি শংকৰ ৰবি ডাঙৰীয়া পুনৰ আপোনাৰ সেই প্ৰসংগটোলৈ আহিব বিচাৰিম যে এইবাৰ সংখ্যালঘু ভোটাৰে AIUDFক নচ্ছাত কৰিছে নেকি ধুবুৰীটো সেই ছবিখনে কিন্তু এই মুহূৰ্তলৈকে দেখিবলৈ পোৱা হৈছে তেনেকুৱা ট্ৰেণ্ড ওলাই পৰিছে কি মাইনৰিটি ভোট শ্বিফ্ট হৈছে AIUDFৰ পৰা কংগ্ৰেছলৈ বা বেলেগ পাৰ্টিলৈ যাব কাৰণ আপুনি ধুবুৰীত চাওক তাৰপিছত নাগাঁৱত নাগাঁৱত আমি ভাবিছিলোঁ যেনেকুৱা মানুহবিলাক ওলাই আহিছিলে BJP মিটিঙত আৰু ইভেন BJP লিডাৰবিলাক ক্লেইম কৰিছিলে কি আমি ভালকে মাইনৰিটি ভোটটো পাম কিন্তু BJP যোগদানো কৰিছিল হাজাৰ হাজাৰ সংখ্যালঘুৱে BJP যোগদানো কৰিছিল নিৰ্বাচনৰ আগত যোগদান কৰিছিলে কিন্তু যে ট্ৰেণ্ড আহিলে তাৰ মানে এইটো ক্লিয়াৰ হৈ গ'ল ধুবুৰী টু নগাঁও এইটো একদম ক্লিয়াৰ ট্ৰেণ্ড আহি গ'ল কি মাইনৰিটি মানুহে শ্বিফ্ট কৰিছে এতিয়া আৰু ইবাৰ মেজৰ শ্বিফ্ট এইটো অসমৰ ৰাজনীতিত এটা মেজৰ শ্বিফ্ট এইটো আৰু এইটো অসমৰ পলিটিকেল চেনেৰিঅ এইটো চেঞ্জ কৰিব ইকুৱেশ্যন যে পলিটিকেল ইকুৱেশ্যন আছে এইটো এই ইফেক্ট কৰিব ইনকামিং ডেজ বাট এতিয়া আমাৰ আজমল চাহেবৰ যে এটা গড় আছিলে এটা টিলা আছিলে এইটো এতিয়া নাচাত হৈ আছে নেকি তেনেকুৱা এটা ট্ৰেণ্ড ক্লিয়াৰ হৈ পৰিছে কৰিমগঞ্জৰ কি খবৰ কৰিমগঞ্জৰ ট্ৰেণ্ডটো
করিমগঞ্জ ট্রেন এই মুহূর্তলৈকে আমার হাতলৈ অহা নাই, আমার সাংবাদিকে অহরহ এই মুহূর্তত ভোট গ্রহণ কেন্দ্রত আছে, ব্যস্ত হয়ে করিমগঞ্জ ট্রেনও আমি কিছু সময় পিছতে লাভ করিম। কারণ যদি আমি অসমৰ ট্রেন চাও এই মুহূর্ত 13খন আসনের ভিতর 10খন বিজেপি অগ্রগতি লাভ করে আছে আর বাকি 3খন আসনত কংগ্রেসে অগ্রগতি লাভ করে আছে। তার 2খন তার 3খন আসন ইতিমধ্যে আমি উল্লেখ করেছো, যত যোরহাট আছে, নগাঁও আছে আর সমান্তরালকৈ ধুবুরী, এই 3টা সমষ্টিত বর্তমান কংগ্রেসে লিড লৈ আছে। বিজেপির প্রার্থী শিলচরের খবর আহিছে আমার হাতত, বিজেপির প্রার্থী পরিমল শুক্লবৈদ্য বর্তমান লিড লৈ আছে শিলচর সমষ্টিত, শিলচর সংসদীয় সমষ্টিত বিজেপির প্রার্থী পরিমল শুক্লবৈদ্য অগ্রগতি লাভ করে আছে এইখানে মুহূর্তত। একদরে আমি জানাইছো কোকরাঝাড় সমষ্টিত লিড লৈ আছে ইউপিপিএলর প্রার্থী, এনডিএ সমর্থিত প্রার্থী জয়ন্ত বসুমতারী, কংগ্রেস গর্জন মুসাহারী আর বিপিএফ খাম্পা বরগুয়ারী, এই তিনিওগারীর মাজত ত্রিকোণীয় প্রতিদ্বন্দ্বিতা হয়েছে কোকরাঝাড় সমষ্টিত, যত বর্তমান লিডত আছে ইউপিপিএলর প্রার্থী জয়ন্ত বসুমতারী। লোকসভার রিজাল্ট উপর যে লোকসভার রিজাল্ট আছে তার মানে কেটামান পলিটিক্যাল ইকুয়েশন ইফালে ওফালে হব। কোকরাঝাড় সিট বিপিএফ না ইউপিপিএল, হাগ্রামা এতিয়া স্ট্রং আছে না প্রমোদ বড়ো এতিয়া স্ট্রং আছে এইটু ইন্ডিকেট পোয়া যাব। তারপর ধুবুরী, নগাঁও, যোরহাট, ধুবুরী, কোকরাঝাড়, নগাঁও, যোরহাট এন্ড ডিব্রুগড়। ডিব্রুগড়ত লুরিণ জ্যোতি গগৈ কিমান ভোট পায় তার উপর ডিপেন্ড করব যোরহাট আর উজনি, যোরহাট আর ডিব্রুগড়, উজনির পলিটিক্যাল ইকুয়েশন কোন ফালে গিয়ে আছে ইটু স্টাডি করা দরকার হবো। নিশ্চয় নিশ্চয় কে আমি লাহে লাহে গম পাই থাকিম। আমার সাংবাদিক সকলে আপডেট জানাই আছে আমার সমান্তরালকৈ, লগতে লক্ষীমপুরের কিছু খবর এই মুহূর্তত লাভ করিম, যত প্রদান বৰুৱা বিজেপির প্রার্থী প্রদান বৰুৱাই অগ্রগতি লাভ করে আছে। সঞ্জীব, কি তথ্য আছে আপনার হাতত এই মুহূর্তত? হয় জয়দ, ইতিমধ্যে বিজেপি প্রার্থী প্রদান বৰুৱা অগ্রগতি লক্ষীমপুর সমষ্টিত আর উত্তর লক্ষীমপুর সরকারি উচ্চতর মাধ্যমিক বিদ্যালয় যে কাউন্টিং সেন্টার ইয়াত স্থাপন করা হয়েছে, তাত লক্ষীমপুর, রঙানদী আর নাওবৈশা সমষ্টি ইয়াত কাউন্টিং হয়ে আছে। মই সবিশেষ দিব বিচাৰিছো যে লক্ষীমপুর বিজেপিয়ে 1324টা ভোটত আগবাড়ি আছে কংগ্রেসতকৈ, আর নাওবৈশাত আগবাড়ি আছে 1659, আর ইতিমধ্যে রঙানদী নতুন সমষ্টি রঙানদী, রঙানদীত আগবাড়ি আছে 1335টা ভোটত বিজেপি প্রার্থী প্রদান বৰুৱা অগ্রগতি লাভ করে আছে। আর তার সমান্তরালভাবে ধেমাজিত কাউন্টিং হয়ে আছে লক্ষীমপুর সমষ্টির অন্তর্গত, ধেমাজিতো কাউন্টিং হয়ে আছে, জোনাইতো কাউন্টিং হয়ে আছে, আর ঢকুয়াখানাতো, ঢকুয়াখানা, শদিয়া আর তিনিচুকীয়াত, আর সকলোতে কাউন্টিং হয়ে আছে। গোটেখিনি তথ্য আমি সবিস্তারে কম, কিন্তু সকলোতে কিন্তু বিজেপি প্রার্থী প্রদান বৰুৱা অগ্রগতি লাভ করে থাকা পরিলক্ষিত হয়েছে। আর দ্বিতীয় স্থানতে আছে কংগ্রেস প্রার্থীগী উদয়শঙ্কর হাজরিকা। জয়ন্ত থাকিব আপুনি সংযুক্ত হৈ আমাৰ সৈতে। সঞ্জীৱ লাহন, মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকী, আপোনাৰ পৰা জানিব বিচাৰিম লক্ষীমপুৰক লৈ যথেষ্ট এবাৰ আশাবাদী আছিল বিশেষকৈ এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা। আমি আহিম লক্ষীমপুৰৰ প্ৰসংগলৈ। এটা ব্ৰেকিং নিউজ আমাৰ হাতত আহিছে উত্তৰ প্ৰদেশৰ, এই খবৰ জনাই লওঁ প্ৰথমে। উত্তৰ প্ৰদেশত এন ডি এতকৈ ইণ্ডি এলায়েন্সে অগ্ৰগতি লাভ কৰি আছে, অত্যন্ত ডাঙৰ খবৰ। ইণ্ডি এলায়েন্সৰ 33খন আসনত অগ্ৰগতি এই মুহূৰ্তত উত্তৰ প্ৰদেশত, এন ডি এ 32খন আসনত অগ্ৰগতি লাভ কৰি আছে উত্তৰ প্ৰদেশত, সৰ্বাধিক সংখ্যক আসন আছে উত্তৰ প্ৰদেশত লোকসভাত, আৰু উত্তৰ প্ৰদেশ বিশেষকৈ সৰ্বশক্তি প্ৰয়োগ কৰিছিল বিজেপিয়ে। আৰু এই মুহূৰ্তত যি ট্ৰেণ্ড আহিছে সন্মুখলৈ, ইণ্ডি এলায়েন্সে 33খন আসন অগ্রগতি লাভ করে আছে উত্তর প্রদেশত এই মুহূর্তে ডাঙর খবর। আমি জানাইছো 80খন আসন আছে উত্তর প্রদেশত, 80খন আসনের ভিতর বর্তমান ইন্ডি এলায়েন্সে 33খন, এন ডি এ 46খন অগ্রগতি লাভ করে আছে, আর অন্যান্য এখন আসনত অগ্রগতি লাভ করে আছে। আমি পুনৰ আহিছো উত্তর প্রদেশত, তো এক্সিট পল বা অন্যান্য রাজনৈতিক বিশ্লেষণত কৈছিল যে বিরোধী মোর্চায় মাত্র 3-4খন পাব। হ্যাঁ, এতিয়া আপনাদের চাক উত্তর প্রদেশতে 33খন লিড লৈ আছে, মানে রাজনৈতিক পর্যালোচনা কিমান সলনি হয়েছে, এক্সিট পল কিমান সলনি হয়েছে। আনহাতে আপনি ন্যাশনাল পর্যায়ত চাক, এতিয়া বিরোধী মোর্চায় 207লৈ গৈছে, 207লৈ গৈছে, আর ক্রমশ কমিয়ে আহিছে বিজেপির, এখন 290লৈ আহিছে। গতিকে আরো একটা ঘন্টা সময় সব, হ্যাঁ, পরিস্থিতি কেনেকে হয় কেনে হয়
সরকার হয়তো করিব পারে কিন্তু নেক টু নেক ফাইট দিছে বিরোধী মোর্চা নিশ্চয় নেক টু নেক ফাইট দি অলপ পিছত আপোনালোকেও ইন্ডিয়া এলায়েন্স বুলি কবলৈ আৰম্ভ কৰিব নেক টু নেক ফাইট দিছে আপোনালোকে আৰম্ভ কৰিব ইন্ডিয়া এলায়েন্স রিজাল্ট যে আছে তার উপরত সুডি কৰি নিশ্চয় ইয়া রিজাল্ট লখিমপুৰৰ প্ৰসংগলৈ আহিছো গগৈ ডাঙৰীয়ানি জানিব বিচাৰিম যে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা যথেষ্ট আত্মবিশ্বাসী আছিল লখিমপুৰ আসনখনক লৈ প্ৰদান বৰুৱা নিমাতি কন্যা প্ৰদান বৰুৱাই কোনো ধৰণৰ মাত নামানে সংসদত সমস্যাৰ কথা নকয় ইত্যাদি বিভিন্ন ধৰণৰ অভিযোগ আছিল কিন্তু তাৰ পিছতো এতিয়া প্ৰদান বৰুৱাই লখিমপুৰত লিড লৈ আছে কলোৱে দেখোন এতিয়া কোনো এটা কথা ক'বলৈ যেনেকে গৌৰৱ গগৈ আগবাঢ়িছে আকৌ মাজতে ক'ৰবাত পিছ পৰিছে আকৌ আগবাঢ়িছে এতিয়া ক'বলৈ বহুত মানে ইজি হৈ থাকে নাই কিন্তু এটা কথা হয় যে ৰাইজেও মানি লৈছে যে প্ৰদান বৰুৱা সঁচাকৈ কাম কৰা নাছিলে কাম নকৰাৰ কাৰণে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে এতিয়া ৰাইজে সঁচাকৈ ওলাই আহি মৰমটো দিছে নে নাই বা সেই মৰমটো ভোটৰ মানে ব্যৱধানত ভোটটো দি পিনে জড়িত কৰাবলৈ হয় সেইটো আমি দেখা পাম আমি গৈ থাকিম আৰু লগতে আৰু এটা নিউজো দি দিছোঁ আপোনাৰ স্মৃতি ইৰাণী আমিঠিৰ পৰা এতিয়ালৈকে পিছ পৰি আছে অৰুণ গোৱিল পিছ পৰি আছে চ' এইখিনি এটা ধুনীয়া আহি আছে আৰু এটা মই ক'বলৈ যাম 230 NDA পাই আছে এতিয়া নিউজ 24 চাইছোঁ নেশ্যনেল আৰু ইণ্ডিয়াত ইণ্ডিয়াই 267 লিড লৈ আছে চ' চাবলৈ ভাল লাগিব আপোনালোকৰ ফালৰ পৰাও চাইছোঁ যথেষ্ট কমি কমি আহি আছে চ' আমি আৰু পৰিসংখ্যা বৃদ্ধি পাইছে এয়া এটা লক্ষণীয় দিশ ইণ্ডিয়া এলায়েন্সৰ পৰিসংখ্যা বৃদ্ধি পাইছে 207 আৰু অন্যান্যৰ কিছু হ্ৰাস পাইছে এইবাৰ 20 আসনত অগ্ৰগতি লাভ কৰি আছে অন্যান্য ৰবি শংকৰ ৰবি ডাঙৰীয়া